मैं बर्तमान उपस्थित आसो तिनिचुकियार টিলিঙা মন্দিৰত মানে শিৱ পূজা হয় শিৱলিঙ্গ দেখি আছে সগে আপোনালকে হয় হালধীয়া ফুলে পা শিৱ ওপৰ দিয়া আছে হয় শিৱলিঙ্গ হে পূজা কৰা আচ্ছা টিলিঙা মন্দিৰ মানে মেইন পূজা কৰা শিৱলিঙ্গ শিৱ হয় হয় শিৱ মন্দিৰ হয় টিলিঙা বেছি থকা কাৰণে নাম টিলিঙা মন্দিৰ মানে যেতিয়া তেওঁলোকৰ সেই মনৰ বাঞ্ছাটো সিদ্ধি হ'ব যেতিয়া তেওঁলোকে এই ৰঙা ফিতালা খুলি যাবহি লাগে নেকি বা যিকোনো এটা টিলিঙা খুলি যাব লাগে নেকি এনেকুৱা কিবা কথা নিয়ম আছে নেকি যে এই সঠিক নিয়মটো মই জানিবৰ কাৰণে তাত পূজাৰী আছে দেউ আছে মই দেউৰ পৰা জানিবলৈ চেষ্টা কৰোঁ নমস্কাৰ মোৰ নাম ইতিহাস মুদৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব ইতিহাস লাইফ এণ্ড ব্লগ জীৱনৰ পোনপ্ৰথমবাৰৰ বাবে সোমাবলৈ লৈছোঁ তিনিচুকীয়াৰ টিলিঙা মন্দিৰত দেখি থাকোঁ শুনি থাকোঁ আহিম আহিম বুলি ভাবি থাকোঁ আৰু আজি তেৰাৰ কৃপাত আজি আহিবলৈ সুযোগ কম মিলিছে চ' সোমাই যাওঁ আহক আৰু এয়াই হৈছে সকলোৰে চিনাকি মন্দিৰ টিলিঙা মন্দিৰ সোমাই যাওঁ সোমাই পেলাই সামগ্ৰী পৰিৱেশ চাওঁ লগতে চাকি বন্তি লগাওঁ আৰু যি টিলিঙা আনিছোঁ সেয়া টিলিঙা বান্ধি থৈ যাম আহক আমি নগাঁৱৰ পৰা আহিছোঁ দুটালৈকে আৰু আমি তাত খুব ধুনীয়াকৈ সেৱা কৰিলোঁ আৰু অহাৰ পিছত চাকি লৈ অহাৰ পিছত ইয়াত খুব ধুনীয়াকৈ যিখিনি বস্তু আপোনালোকে আনিছিল টিলিঙাই হওক বা সূতা হওক তাত ধুনীয়াকৈ পূজা কৰি দিয়ে পূজা কৰি দিয়া হোৱাৰ পিছত যাতে চাকি দিয়া স্থান এটা চাকি জ্বলাব লাগিব আৰু চাকি জ্বলাই হোৱাৰ পিছত তাত নাৰিকল যদি আনে নাৰিকল ভাঙি পেলাই টিলিঙা বান্ধি পেলাই ইয়াত সূতা বান্ধিব লাগিব যি আপুনি মনত আচলতে আশা লৈ আহে সেই আশাটো লৈ পেলাই আচলতে যি উইচ থাকে সেই উইচটো লৈ পেলাই বাঢ়িব লাগিব তেতিয়া প্ৰথমে চাকি গছ জ্বলাই লওঁ জ্বলাই লৈ পেলাই সূতা বান্ধো লগতে টিলিঙা ভাগ বান্ধো আহক মই এতিয়া বৰ্তমান উপস্থিত আছোঁ তিনিচুকীয়াৰ টিলিঙা মন্দিৰত আৰু এই টিলিঙা মন্দিৰলৈ যিসকল ভক্তবান ৰাইজ আহে তেওঁলোকে চাকি বন্তিৰ লগতে সন্মুখৰ দোকানৰ পৰা টিলিঙা আৰু ৰঙা সূতা তেওঁলোকে ক্ৰয় কৰি আনি তাত পূজা কৰি সেই সূতা আৰু বা টিলিঙা মনৰ কিবা এটা আশা পূৰণ হ'বৰ কাৰণে মনতে ভাবি পেলাই সূতালৈ মেৰিয়াই লগতে টিলিঙা ভাগ ওলোমাই থৈ যায় চ' আমি লোকবিশ্বাস বা আমি শুনিবলৈ পোৱা মতে যেতিয়া তেওঁলোকৰ সেই মনৰ বাঞ্ছাটো সিদ্ধি হ'ব তেতিয়া তেওঁলোকে এই ৰঙা ফিতালা খুলি যাবহি লাগে নেকি বা যিকোনো এটা টিলিঙা খুলি যাব লাগে নেকি এনেকুৱা কিবা কথা নিয়ম আছে নেকি যে এই সঠিক নিয়মটো মই জানিবৰ কাৰণে তাত পূজাৰী আছে দেউ আছে মই দেউৰ পৰা জানিবলৈ চেষ্টা কৰোঁ যে যেতিয়া মনৰ বাঞ্ছা কিবা এটা লৈ পেলাই তেওঁলোকে ভক্তবান ৰাইজে সূতাই হওক বা টিলিঙা হওক যেতিয়া তাত বান্ধে মনৰ বাঞ্ছাটো সিদ্ধি হোৱাৰ পিছত খুলি যাব লাগে নেকি সেই বিষয়ে জানিবৰ কাৰণে মই এতিয়া পূজাই দেৱৰ ওচৰলৈ আহিছোঁ তেখেতৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম আৰু এতিয়া মোৰ লগত তিনিচুকীয়াৰ টিলিঙা মন্দিৰৰ পূজাৰী দেৱ আছে আৰু তেখেতৰ পৰা মই জানিবলৈ চেষ্টা কৰিম যিসকল ভক্তবান ৰাইজে মনৰ আশা পূৰণ হ'বৰ কাৰণে ৰঙা সূতাই হওক বা টিলিঙা আচলতে আপোনাক এটা পূজা লৈ পেলাই ইয়াত বান্ধি থৈ যায় চ' আমি শুনিবলৈ পোৱা মানে যেতিয়া তেওঁলোকে যিটো মনৰ আশা লৈ পেলাই সূতাডালেই হওক বা টিলিঙা ভাগে হওক যেতিয়া বান্ধিব যেতিয়া তেওঁৰ মনৰ আশাটো পূৰ্ণ হয় আহি পেলাই খুলি যাবহি লাগে নেকি বা টিলিঙা ভাগ খুলি যাব লাগে নেকি খুলি যোৱা এনেকুৱা কোনো নিয়ম বোলা নাই হয় কিছুমান মানুহে বান্ধোতে কৈ থৈ যায় যে মই আহি আকৌ খুলিম হয় তেতিয়া তেওঁ মানে এই হিচাপে কথা দিয়া হৈ গ'ল যে মোৰ কামনাটো পূৰণ হোৱাৰ পিছত মই আহি খুলিম তেতিয়া খুলিবই লাগে কিন্তু বাধ্যতা নাই যে আহি খুলিব লাগিব এতিয়া বান্ধোতে যোনে যি ধৰণে কথা দি যায় সেনেকৈহে কৰিব লাগে এই কিছুমানে ধৰক কথা দিলে যে মই আহি চাকি গছে জ্বলাম এই চাকি জ্বলোৱাটোৱে মানে বান্ধোতে যেনেকৈ আপুনি আজি কথা দি যাব পূৰণ হোৱাৰ পিছত সেনেকৈ সেইদিনাখন কৰিব লাগে আৰু তেওঁ তেনেকুৱা নকৰিলেও যি মনৰ মাজে সেয়া কামনা কৰি গুচি গ'লেও হ'ল সেইটো তেনেকুৱা হয় এই নহয় যে ইয়াতে আহিম বুলি ইয়াতে পূজা ভাগ দিম তেওঁ ক'ব পাৰে যে আপোনাৰ হয় মই কোনোবা বেলেগ জেগাতো দি দিব পাৰে মোৰ সুবিধা নহ'লে সেইটো হয় বাকী কি ক'ব টিলিঙা মন্দিৰৰ ভাগৰ কথা যিহেতু অসম বিভিন্ন প্ৰান্তৰ পৰা আচলতে ইয়াৰ ভক্তবান ৰাইজসকল আহে প্ৰতিবাৰত ইয়াৰ ভক্তবান ৰাইজৰ ভিৰ দেখিবলৈ পোৱা যায় হয় কি ক'ব ইয়াৰ পৰা সোমবাৰ দিনাখন অকণমান মানুহ বেছি ভিৰ হয় আৰু অইন দিনাখন এনেকৈ মানুহ আহি থাকে আৰু আহে বুলি নহয় চব জেগাৰে মানুহ আহে অসমৰ চব জেগাৰ পৰা মানে ভাৰতবৰ্ষৰ মানুহে আহে অসমৰতো আহে ভাৰতবৰ্ষৰ চুকে কোণৰ পৰাও মানুহ আহি পাই যায় আৰু কাৰোবাৰ ঘৰত কোনোবাই আলহী আহিছে আলহী আহোঁতে তেওঁ লৈ আহিলে লৈ আহি পূজা ভাগ কৰিলে কৰোঁতে কিবা এটা বিচাৰি গ'ল পোৱাৰ পিছত তেওঁ আকৌ পূজা কৰিম বুলিয়ে এনেকুৱাও হয় ঠিক আছে ধন্যবাদ ভাল লাগিল শিৱলিংগটো দেখাই দিব যিটো মেইন কওকচোন কওক মেইন আপোনাৰ মানে শিৱ পূজা হয় শিৱলিংগ দেখি আছে চাগে আপোনালোকে হয় হালধীয়া ফুল এপাহ শিৱ ওপৰত দিয়া আছে হয় শিৱলিংগহে পূজা কৰা
আচ্ছা টিলিঙা মন্দিৰ মানে মেইন পূজা কৰা শিৱলিংগ শিৱ হয় হয় শিৱ মন্দিৰ হয় টিলিঙা বেছি থকা কাৰণে নাম টিলিঙা মন্দিৰ টিলিঙা মন্দিৰ কবলৈ গলে শিৱ মন্দিৰ শিৱ হে পূজা আৰু কিয়া দেখিবলৈ পাইছে তেখেতে কম তাতে শিৱলিংগ ভাগ আছে তাতে তেওঁ শিৱলিংগ আপোনাৰ পূজা হয় হ্যাঁ শিৱলিংগ আপোনাৰ প্ৰায় 60 বছৰ হৈ গল পূজা আৰম্ভ হোৱা মন্দিৰ হয় শিৱলিংগ নিজে উলুৱা কোনোবাই সাধু এজনে প্ৰথমে দেখিছিলে সেই সময়ত এইকেইটা গোটেই চাহ বাগান আছিল এতিয়া বাগানৰ কৰ্তৃপক্ষক তেখেতে ক'লে যে এনেকুৱাকৈ শিৱলিংগ আছে আপোনালোকে পূজা কৰক তাৰ পিছৰ পৰা পূজা আৰম্ভ হৈছে গান ওলোৱাৰ পিছত মানুহে বেছিকে গম পাইছে ভাল লাগিলে আৰু কি ক'ব আৰু কিবা তেনে মহত্বপূৰ্ণ কথা আছে নেকি তেনে টিলিঙা আছে টিলিঙা দেখিলে গম পোৱা গৈছে কিমান মানুহৰ আশা পূৰণ হৈছে আমি দেখিলে পাগল দাও বজে পা ডালিও কোন হেই হৈ গৈছিল ভৰি পৰিছিল আপোনাৰ প্ৰায় 2011-12 মানৰ এইটা গুটে আপোনাৰ টাইলস মার্বল লগাই দিয়া হৈছিল হয় ওপৰ টিংও লগাই দিয়া আছিল পানী নুপুৱা হল গছজোপা আখে পাখে চাকি জ্বলোৱা হৈছিল কিছুমান মানুহ আহত গছ বুলি শনিবাৰে মিঠাতেলো ঢালি দিয়ে নাৰিকল গাখীৰ সব ইয়াতে গছজোপা ওচৰতে দিয়া হৈছিল এগ্ৰিকালচাৰ মানুহ মতে গাখীৰ মিঠা বস্তু নাৰিকল পানী পোৱাৰ কাৰণে কিবা গছত বেমাৰ ধৰিলে বুলি শুকাই গৈছিলে এইটো আপোনাৰ 11-12 চনৰ কথা তাৰপিছতে এইখিনি উঘালি দি মাটি চাটি সলাই দিয়া হ'ল 4-5 বছৰত আকৌ গছজোপাটো নিজে জীয়াই উঠিলে যিকেইটা মৰি গৈছিলে এইখিনি গছজোপা মৰি আছে ধন্যবাদ আহিছে দিয়ক চ' এয়া আছে টিলিঙা মন্দিৰ আহিম আহিম বুলি ভাবি আছিলোঁ আৰু আজি ভগৱানৰ কৃপাত তেৰাৰ কৃপাত মহাদেৱৰ কৃপাত আজি আমি উপস্থিত হ'লোহি সেৱা কৰিলোঁ নজনা কথা জানিলোঁ লগতে আপোনালোকক জনালোঁ আৰু এয়াই তিনিচুকীয়াত অৱস্থিত এয়াই টিলিঙা মন্দিৰ সঁচাই ভাল লাগিল বৰষুণ পৰি আছে পবিত্ৰ হৈ আছোঁ লগতে খুব ধুনীয়াকৈ সেৱা কৰিলোঁ ভাল লাগিলে কৃষ্ণ আৰু আপোনালোকৰ হৈও আপোনাৰ দৰ্শকসকলৰ হৈও মোৰ চেনেলটোৰ সকলোৱে হৈ সেৱা কৰি দিছোঁ সকলোৱে ভাল হ'ব